নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আসাম ৰাইফলছত খালী হোৱা ৯৫টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। নেম অফ পোষ্ট ৰাইফলমেন হাবিলদাৰ এণ্ড আদাৰ্ছ। টোটেল ভেকেঞ্চিজ হ'ল 95। সিলেকশ্যন প্ৰচেছ হ'ল ফিজিকেল ইলিজিবিলিটি টেষ্ট, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ৰিটন এক্সামিনেশ্যন। এপ্লিকেশ্যন ষ্টেটাছ হ'ল এক্টিভ নাও আৰু মোড অফ ৰেজিষ্ট্ৰেশ্যন অফলাইন। অফিচিয়েল ৱেবছাইট চাওক www.assamrifles.gov। লাষ্ট ডেট হ'ল 22 জানুৱাৰী 2023। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে 22 জানুৱাৰীৰ ভিতৰত এপ্লাই কৰিব লাগিব। এপ্লাই যিহেতু অফলাইন হ'ব। পোষ্টসমূহ আপোনালোকে চাই লওক। ৰাইফলমেন GD অৰ্থাৎ জেনেৰেল ডিউটি মেল এণ্ড ফিমেল পদ আছে 81। হাবিলদাৰ ক্লাৰ্ক মেল এণ্ড ফিমেল পদ আছে 1। ৱাৰেণ্ট অফিচাৰ ৰেডিঅ' মেকানিক পদ 1। ৱাৰেণ্ট অফিচাৰ ড্ৰাফ্টমেন 1। হাবিলদাৰ আৰ্মাৰ 1। ৰাইফলমেন কাৰ্প 1। ৰাইফলমেন কুক 4। ৰাইফলমেন নাৰ্ছিং এছিষ্টেণ্ট মেল অনলি 1। ৰাইফলমেন ৱাছাৰমেন মেল অনলি 1। ৰাইফলমেন BB 2। অল টোটেল পোষ্ট হ'ল 95। এই পদসমূহৰ বাবে যদি আপুনি আবেদন কৰিব খুজিছে তেতিয়াহ'লে ইয়াত এটা উল্লেখযোগ্য ক্ৰাইটেৰিয়া আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে। সেইটো আপোনালোকে চাওক। অনলি ডিপেণ্ডেণ্ট ফেমিলি মেম্বাৰ্ছ অফ আসাম ৰাইফলছ হু কিল্ড ইন একশ্যন ডাই ইন ছাৰ্ভিচ ডিচাৰ্জ অন গ্ৰাউণ্ডছ অফ মেডিকেল এণ্ড মিছিং হোৱাইল ইন ছাৰ্ভিচ আৰ এলিজিবল টু এপ্লাই। অৰ্থাৎ এই পদসমূহৰ বাবে সেইসকলেহে আবেদন কৰিব পাৰিব যিসকলৰ ঘৰৰ কোনো সদস্য আসাম ৰাইফলছত কৰ্মৰত অৱস্থাত মৃত্যু হৈছে বা মেডিকেল গ্ৰাউণ্ডত ডিচাৰ্জ হৈছে বা কিবা কাৰণে হেৰাইছে, তেনেকুৱা ধৰণৰ পৰিয়ালৰ ব্যক্তিয়েহে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ এই পদসমূহৰ বাবে সকলোৱে এপ্লাই কৰিব নোৱাৰে। কেনেকৈ এপ্লাই কৰিব চাওক। প্ৰথমতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু এপ্লিকেশ্যন ফৰ্মখনৰ লগত ডকুমেণ্টছখিনি আপোনালোকে গাঁঠি দিব লাগিব। এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰাৰ পাছত আপোনালোকে দুটা পদ্ধতিত পঠিয়াব পাৰে। প্ৰথমতে আপোনালোকে ইমেইলো কৰিব পাৰে। ইমেইল কৰিবৰ বাবে আপোনালোকৰ এইটো ইমেইল ID ইয়াত দিয়া আছে rectbrdgar@gmail.com। এই এড্ৰেছত আপোনালোকে ইমেইল কৰিব পাৰে বা ডাইৰেক্টৰেট জেনেৰেল আসাম ৰাইফলছ ৰিক্ৰুটমেণ্ট ব্ৰাঞ্চ লেটকৰ শ্বিলং মেঘালয় 793010 এই এড্ৰেছতো আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন পঠাব পাৰে। মাত্ৰ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম 22 জানুৱাৰীৰ আগতে পাবগৈ লাগিব। ডকুমেণ্টছ কি লাগিব চাই লওক। এডুকেশ্যনেল চাৰ্টিফিকেট লাগিব, আধাৰ কাৰ্ড লাগিব, ID কাৰ্ড বা আধাৰ কাৰ্ড জেৰক্স আৰু ডেট অফ বাৰ্থ প্ৰুফ, অল দ্য কোৱালিফিকেশ্যন ডকুমেণ্টছ, ডমিচিয়েল পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আৰু ডিপ্ল'মা টেকনিকেল ITI চাৰ্টিফিকেট এজ এপ্লিকেবল। অৰ্থাৎ প্ৰতিটো পদৰ বাবে আপোনালোকৰ বেলেগ বেলেগ চাৰ্টিফিকেট যিহেতু লাগিব, গতিকে আপুনি যিটো পদৰ বাবে এপ্লাই কৰে সেই পদৰ বাবে যিখন চাৰ্টিফিকেট দিব লাগিব তাৰ জেৰক্স কপি দিব লাগিব। লগতে যদি আপুনি কোটাত পৰে তেনেহ'লে কাষ্ট চাৰ্টিফিকেটো দিব লাগিব। সিলেকশ্যন প্ৰচেছটো আপোনালোকে চাই লওক। যিটো ৰিটন টেষ্ট হ'ব, ট্ৰেড টেষ্ট হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, DME এণ্ড RME হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক, যিহেতু আবেদন অফলাইনত কৰিব লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।